ঘটনাটোৰ লগতে চিৰাঙতো আৰক্ষীৰ এনকাউণ্টাৰৰ ঘটনা চুৰাং চিকাৰীলৈ লক্ষ্য কৰি আৰক্ষীৰ গুলী আহত দুৰ্ধৰ্ষ চুৰাং চিকাৰী নৱেশ্বৰ বসুমতাৰী ভূটান সীমান্তৰ জালুকনীত আৰক্ষীৰ গুলী দুটা গড় চল্লিশটাৰো অধিক হাতী চিকাৰত জড়িত এই কুখ্যাত অপৰাধীটো আমি পুনৰ জনাইছো লক্ষীমপুৰৰ লগতে চিৰাঙতো আৰক্ষীৰ এনকাউণ্টাৰ চুৰাং চিকাৰীলৈ লক্ষ্য কৰি আৰক্ষীৰ গুলী আহত হয় দুৰ্ধৰ্ষ চুৰাং চিকাৰী নৱেশ্বৰ বসুমতাৰী ভূটান সীমান্তৰ জালুকনীত আৰক্ষীৰ গুলী দুটা গড় আৰু চল্লিশটাৰো অধিক হাতী চিকাৰত জড়িত এই কুখ্যাত চুৰাং চিকাৰীটো নগাঁৱৰ মণিকলঙত পথ দুৰ্ঘটনাত এজনৰ মৃত্যু বলবমত যাত্ৰী কঢ়িওৱা মিনি ট্ৰাকে মহতি আনিলে স্কুটি আৰোহীক থিতাতে মৃত্যু হয় স্কুটি চালক নৱ কেওট আহত হয় জয়ন্ত শইকীয়া নামৰ এজন যুৱক এই দুৰ্ঘটনা সংঘটিত কৰিয়েই পলায়ন কৰে চালকে মৃত নৱ কেওটৰ ঘৰ পলাশনীত আহত জয়ন্ত শইকীয়াক নগাঁও অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় নগাঁৱৰ মৰিকলঙত সংঘটিত হয় এই পথ দুৰ্ঘটনা বলবমৰ যাত্ৰী কঢ়িওৱা মিনি ট্ৰাকে মহতিয়াই লৈ গ'ল স্কুটি আৰোহীক থিতাতে মৃত্যুমুখত পৰে চালক নৱ কেওট আহত হয় জয়ন্ত শইকীয়া নামৰ এজন যুৱক ইমান নাজানো এজন স্পট ডেট দেখিছো আৰু এজন কোনোবা এজন আহিছিলে সম্পূৰ্ণ সঁচা কাৰণ তেওঁলোকে যিহেতু আহিছে তাৰ পৰা গতিকে পুৰা মানে কি হেৰি হৈ আছে ইনটক্সিকেটেড হৈ বিজেপি নেত্রী ইন্দ্রাণী তহবিলদারর আত্মহত্যাক লৈ মুখ্যমন্ত্রীর কঠোর নির্দেশৰ পিছতে তৎপর হৈছে মহানগর আরক্ষী দেওবাৰে চানমাৰি থানাত আরক্ষী আয়ুক্ত দিগন্ত বৰা উপস্থিত হৈ তদন্তৰ বুজ লয় ঘটনা সন্দৰ্ভত চানমাৰি থানাত ইন্দ্রাণীৰ স্বামীক সোধা পোছা কৰে চিপি দিগন্ত বৰাই আনহাতে এতিয়াও পলাতক হৈ আছে ঘটনাত নাম সাঙুৰ খোৱা অনুৰাগ চলিহা ঘটনাত নাম সাঙুৰ খাইছে দিবন ডেকা নামৰ আন এজনৰ আনহাতে অভিমন্যু দাস নামৰ এজনৰ সন্ধানত আৰক্ষীয়ে চলাইছে অভিযান অভিমন্যুৰ বিৰুদ্ধে গুৱাহাটীত বহু থানাত ৰুজু হৈ আছে গোচৰ অভিমন্যুৰ বিৰুদ্ধে পানীখাইটি আৰক্ষী চকীত চাৰিটা জোৰাবাদ থানাত দুটা গোচৰ দিছপুৰ থানাত দুটাকৈ গোচৰ ৰুজু হৈ আছে ফটো ভাইৰেল কাণ্ডত ঘটনাত বহুকেইজন বিজেপি নেতাৰ নাম সাঙুৰ খোৱাৰো সম্ভাৱনা আছে শেহতীয়াকৈ দিবন ডেকা নামৰ এগৰাকী বিতৰ্কিত নেতাৰ নাম সাঙুৰ খাইছে ইন্দ্ৰাণী তহবিলদাৰৰ ৰহস্যজনক মৃত্যুক কেন্দ্ৰ কৰি এতিয়াও চাঞ্চল্য অব্যাহত আছে মুখ্যমন্ত্ৰীয়ে কঠোৰ নিৰ্দেশ দিছে তদন্ত ক্ষিপ্ৰ কৰিবলৈ আৰু তদন্তৰ বুজ লৈছে চানমাৰি থানাত উপস্থিত হৈ আৰক্ষী আয়ুক্ত দিগন্ত বৰাই বিজেপি নেত্ৰী ইন্দ্ৰাণী তহবিলদাৰক কেনেকৈ সাঙুৰ খাইছিল অভিমন্যু দাসৰ নাম পুনৰ জনাইছো বিজেপি নেত্ৰী ইন্দ্ৰাণী তহবিলদাৰৰ মৃত্যুৰ সৈতে কেনেকৈ সাঙুৰ খাইছিল অভিমন্যুৰ নাম অভিমন্যু দাস কোন হয় বা অভিমন্যু দাসক কোনে পঠিয়াইছিল ইন্দ্ৰাণী তহবিলদাৰৰ চানমাৰীৰ বাসগৃহলৈ এই সন্দৰ্ভত আমি আগবঢ়াম এক বিশেষ ৰিপৰ্ট দালালি ব্লেকমেইলিং আৰু মৃত্যু কোনে পতা জালত পৰিল ইন্দ্ৰাণী তহবিলদাৰ ন্যায় বিচাৰি আইনৰ কাষ চাপিল ইন্দ্ৰাণীৰ স্বামী ৰাজ্যিক কিষাণ মৰ্চাৰ সম্পাদিকা ইন্দ্ৰাণী তহবিলদাৰৰ ৰহস্যজনক মৃত্যুক লৈ শাসকীয় বিজেপিত ভূমিকম্প ঘটনাৰ তদন্ত কৰিবলৈ গৈ হতচকিত হৈছে খুদ আৰক্ষী আৰক্ষীৰ তদন্তৰ বিষয় কোনে ভাইৰেল কৰিছিল ইন্দ্ৰাণী তহবিলদাৰ আৰু গোলাঘাটৰ বিজেপি নেতা অনুৰাগ চলিহাৰ অন্তৰংগ মুহূৰ্তৰ ফটো ঘটনাত নাম সাঙুৰ খাইছে অভিমন্যু দাস নামৰ এজন যুৱকৰ কিন্তু কোন এই অভিমন্যু দাস আৰক্ষীৰ সূত্ৰ মতে ইন্দ্ৰাণীৰ ঘৰতে ভাড়াতীয়া হিচাপে আছিল অনুৰাগ
এইজন অনুৰাগ চলিহাৰ বিৰুদ্ধে আছে বহু অভিযোগ। শীৰ্ষ ৰাজনীতিক আৰু ইন্দ্ৰাণীৰ সৈতে সু সম্পৰ্কৰ দোহাই দি অনুৰাগে চাকৰি আৰু ঠিকাৰ নামত ভিন্ন জনৰ পৰা লৈছিল কোটিৰ ঘৰত টকা। অনুৰাগৰ এই ফাণ্ডত ভৰি দিছিল খুদ আৰ এছ এছৰ এজন নেতাৰ ভতিজা অসীম চক্ৰৱৰ্তী নামৰ লোকজনে। লোকজনে দুজন যুৱকৰ পৰা ধন লৈ অনুৰাগক দিছিল প্ৰায় 24 লাখ টকা। এই সমগ্র ঘটনার বিষয়ে অবগত আছিল ইন্দ্রাণী, কিন্তু চাকরিতো দূরের কথা, ধন ঘুরাই দিব পৰা নাছিল অনুরাগে। তার পাছতেই ঘটনা সন্দর্ভত অনুরাগ, ইন্দ্রাণী আর আর এস এসর নেতাজনের ভতিজাক মিলিত হয়েছিল বৈঠকত, কিন্তু লওয়া ধন ঘুরাই দিয়া নাছিল অনুরাগে। ইয়ার মাজতে অনুরাগর ভাড়াঘরলৈ অসীম চক্রবর্তীয়ে পঠাই দিছিল অভিমন্যু দাসক। পিস্তলেরে ভয় ভাবুকিরে অভিমন্যুয়ে কাঢ়ি আনিছিল অনুরাগর মোবাইল ফোনটো, যিটো মোবাইল ফোনত আছিল অনুরাগ চলিহা আর ইন্দ্রাণী তহবিলদারর ফটো। ধন উভতাই নিদিয়ার বাবেই এই অভিমন্যু দাসে গোপন ফটো ভাইরাল করার অভিযোগ উত্থাপন হয়েছে। তার পাছৰ পৰা মানসিকভাবে ভাগি পৰিছিল ইন্দ্রাণী, দৈনিক সেৱন কৰিছিল স্লিপিং টেবলেট। শনিবাৰেও ইন্দ্রাণীৰ মৃতদেহ উদ্ধাৰ হোৱা বামুনী মৈদামৰ ঘৰত উদ্ধাৰ হৈছিল স্লিপিং টেবলেটৰ বহু খালী পেকেট। ইতিমধ্যে বিজেপিয়ে অনুৰাগ চলিহাক বহিষ্কাৰ কৰাৰ লগতে চানমাৰী আৰক্ষীয়ে তলব কৰিছে অনুৰাগ চলিহাক। ইফালে অভিমন্য দাস নামৰ যুৱকজনৰ সন্ধানত তদন্ত অব্যাহত ৰাখিছে আৰক্ষীয়ে। গুৱাহাটীৰ পৰা ভাস্কৰ জ্যোতি শইকীয়াৰ সহযোগত ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। কাইলৈ দেশৰ স্বাধীনতা দিৱস। গুৱাহাটীত এইবাৰ ব্যতিক্ৰমী ৰূপত উদযাপন হ'ব স্বাধীনতা দিৱস। মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাই ইতিমধ্যে আমি উল্লেখ করেছো ব্যতিক্রমী রূপত এই স্বাধীনতা দিবসের কার্যসূচী রূপায়ণের বাবে রাজ্য সাজু হয়েছে। 77 সংখ্যক স্বাধীনতা দিবসের প্রস্তুতি চলিছে ধেমাজিতো। ধেমাজিত স্বাধীনতা দিবস উদযাপনের প্রস্তুতি প্রায় সম্পূর্ণ করে তুলিছে। অন্তিম পেরেড অনুশীলনত ব্যস্ত হয়েছে আরক্ষীর ধেমাজির বিভিন্ন বিদ্যালয়ের পর অহা 27টা দল। স্বাধীনতা দিবস উপলক্ষে ধেমাজির বিভিন্ন স্থানত দিনে নিশায় তালাশি অব্যাহত রাখিছে আরক্ষীয়ে। কাছাৰী মৈদানৰ পৰা এই মুহূৰ্তত আমি আগবঢ়াম আমাৰ সাংবাদিক মন বিকাশ বৰগোহাঁই এক ৰিপৰ্ট। মাজত মাত্ৰ কেইটামান ঘণ্টা আৰু দেশে পালন কৰিব 77 সংখ্যক স্বাধীনতা দিৱস, আৰু স্বাধীনতা দিৱসৰ যি প্ৰস্তুতি ইতিমধ্যে ধেমাজি কাছাৰী মৈদানতো অন্তিম প্ৰস্তুতি চলিছে, আৰু কেইটামান ঘণ্টাৰ তথা প্ৰাক্কৰ্তত এনেধৰণে ধেমাজি ঐতিহাসিক কাছাৰী মৈদানৰ বাকৰিত উদযাপিত কৰিবলগা যি কেন্দ্ৰীয়ভাৱে জিলা ভিত্তিত যি উদযাপিত কৰিবলগীয়া আজি আচলতে স্বাধীনতা দিৱসৰ কাৰ্যসূচী 2023 বৰ্ষৰ, তাৰ বাবে ইতিমধ্যে প্ৰস্তুতি চলাইছে দলসমূহে, আৰু মাৰ্চ পাছৰ দলসমূহে ইতিমধ্যে জিলাখনৰ প্ৰায় আজি বিভিন্ন বিদ্যালয় মহাবিদ্যালয়ৰ প্ৰায় 27টাকৈ দলে ইয়াত অংশগ্রহণ করব। সমান্তরভাবে ইয়াত জিলাখনের যে নিরাপত্তা ব্যবস্থা যথেষ্ট কটকটিয়া করে তোলা আছে, বিভিন্ন স্থানত তালাচী অভিযান চলাইছে, নাকা চেকিংয়ের ব্যবস্থা করেছে, আর প্রশাসনে আমি সামগ্রিক পরিবেশ দেখাইছো। এয়া ধেমাজি ঐতিহাসিক কাছাৰী মৈদানৰ বাকৰিত অনুষ্ঠিত হবলগীয়া যি স্বাধীনতা দিৱস কাৰ্যসূচী বা যিসকল যি মাৰ্চ পাছৰ দল, তেওঁলোকে ইতিমধ্যে অন্তিম অনুশীলন চলাইছে ধেমাজি ঐতিহাসিক কাছাৰী মৈদানৰ বাকৰিত। আৰু এটা কথা উল্লেখ কৰিব লাগিব যে প্ৰতি বছৰে ধেমাজি ঐতিহাসিক কাছাৰী মৈদানৰ বাকৰিত যিটি আচলতে গণৰাজ্য দিৱস তথা স্বাধীনতা দিৱস উদযাপিত কৰা হয়, আৰু এইবাৰো বা ঠিক কাছাৰী মৈদানৰ বাকৰিত এই স্বাধীনতা দিৱসৰ কাৰ্যসূচী ৰূপায়ণ কৰা হ'ব। আৰু সমান্তৰালভাৱে যিটো নিৰাপত্তাৰ দিশটোৰ প্ৰতি যথেষ্ট গুৰুত্ব প্ৰদান কৰা হয়, আৰু জিলাখনৰ যিসমূহ আচলতে প্ৰৱেশপথসমূহত আৰক্ষীয়ে ব্যাপক আচলতে তালাচী অভিযান অব্যাহত ৰাখিছে। নিশাৰ ভাগতো বিভিন্ন স্থানত তেওঁলোকে তালাচী অভিযান চলাইছে, আৰু তেওঁলোকে যিহেতু যাতে কোনো ধৰণৰ নিৰাপত্তাৰ ক্ষেত্ৰত যাতে সুৰুঙা ৰাখি ৰৈ যাব নোৱাৰে তাৰ ব্যৱস্থা কৰিছে প্ৰশাসনে। সমান বিভিন্ন স্থানত এই যি উদযাপন কৰিবলগীয়া থলীটোত ইতিমধ্যে আৰক্ষীয়ে তদন্তলৈ তালাচী কৰিছে, আৰু দেখুৱাইছোঁ আমাৰ সৈতে আমি